नमस्कार यह मुहूर्त भारत आईबार अति गुरुत्वपूर्ण खबर भारतवर्षर विभिन्न प्रानरपा यह खबर समूह जुगुत गोटेक खबरे अतिको गुतवपूर्ण गति के सम्पूर्ण खबरखि जानवर भिडिओ स्किप नक शेष लेकिन चाहिए नतुनको चाहिए चेनेल तो सबसक्राइब कर भिडिओ लाइक कर दी दर्शक यह मुहूर्त आईपरी अति गुतवपूर्ण खबर आज बुधवार अनुषित सरकार केबिनेटर बैठक केबिनेटर बैठक ला कईबाटा अति गुतवपूर्ण सिद्धान आज मुख्यमंत्री हिमंत विश्व शर्मा नेतृत्व अनुषित है केबिनेटर एक विशेष बैठक केबिनेटर बैठक पीछते मंत्री पीयूष हजरीका केशव महंत जयंत मल्लबरुआ जनाय केबिनेटर सिद्धान समूह केबिनेटर विशेष सिद्धान समूह हल कनिस्टेबलर पड़ा एस आई सकुके माहर बाध्यतमूलक छुट्टी दिया हम पर थका दस दिन छुट्टी दिया हम सुलभ मूल्य दुकान और समबाय समितर विशेष सिद्धान ला दुकान समूह आगते एश टका दस पैसा पासी एतिया प्रति क्विंटल एश तेताल्लिश टको कमिशन पा आठश षाठी समबाय समितक बसरी पाँच लाख टको दिया हम ट्रेन्सपोर्टेशन टिकात समबाय समितक अग्राधिकार दिया हम ढलपुर सत्तर विघा माटित कृषि कार्य सुकलमे चलाय पद्म हजरीक केबिनेट पदमर्यादा दियार सिद्धान कोविडर स्कूल समूह बंद आसे इंटरनेट असुविधा थका ठाई तत्कालीन मोबाइल टावर बहुवार सिद्धान ला केबिनेटर सिद्धान रूपायण से ना चुआ चितार बे चंद्रमोहन पाटवारी अतुल बरा और रनोज पेगु दायित्व दिया এই মুহূর্তত ওলাই আহিছে এটা অতি গুরুত্বপূর্ণ খবর সাবধান আপনার এটিএম কার্ড ক্লন করে দুষ্ট চক্রই লৈ যাব পারে আপনার সমস্ত ধন কেনেকৈ করে এই এটিএম কার্ড ক্লনিং নতুন কৌশল এটিএম কার্ড ক্লনিংয়ে মুম্বাইত বহু লোকর ব্যাংকর জমা ধন সরকালে রোমানিয়ার দুই যুবকে আপুনি কোনো এটিএমৰ পৰা ধন উলিয়াৰ সময়তে কাৰ্ডৰ সমস্ত তথ্য সংগ্ৰহ কৰি দুষ্টচক্ৰই প্ৰস্তুত কৰি ল'ব পাৰে আপোনাৰ অনুৰূপ এটিএম কাৰ্ড নতুন কৌশল এটিএম কাৰ্ড ক্লনিঙেৰে মুম্বাইত বহু লোকৰ বেংকৰ জমা ধন সৰকালে ৰোমানিয়াৰ দুই যুৱকে প্ৰায় ছমাহ ধৰি এটিএম ক্লনিং কৌশলেৰে ধন গটা ৰোমানিয়াৰ দুই যুৱকক অৱশেষত গ্ৰেপ্তাৰ কৰে মুম্বাই আৰক্ষীয়ে উদ্ধাৰ কৰে ক্লন এটিএম কাৰ্ড মাইক্ৰ কেমেৰা ক্লনিং মেচিন আদি বিভিন্ন সামগ্ৰী এতিয়া জানো হওক কেনেদৰে ক্লন কৰে আনৰ এটিএম কাৰ্ড নিউ ৰচিনেল আৰু বুদাই আলিন ৰোমানা দুয়ো ৰোমানিয়াৰ বাসিন্দা নিউ ৰচিনেলৰ শিক্ষাগত অৰ্হতা হ'ল মেকানিকেল ইঞ্জিনিয়াৰিং নিউ ৰচিনেলে এটিএমত এটা মাইক্ৰ কেমেৰা আৰু এখন মেগনেটিক চিপ আগতীয়াকৈ স্থাপন কৰি থয় সেই এটিএমত কোনো লোকে এটিএম কাৰ্ড ব্যৱহাৰ কৰিলে মেগনেটিক চিপে সংগ্ৰহ কৰি লয় কাৰ্ডখনৰ সমগ্ৰ তথ্য আৰু সেই তথ্যৰে এখন কাৰ্ড প্ৰস্তুত কৰে অৰ্থাৎ ক্লন এটিএম কাৰ্ড প্ৰস্তুত কৰি লয় ছমাহ পূৰ্বে এগৰাকী মহিলাই তেওঁৰ বেংক একাউণ্টৰ পৰা এটিএম যোগে প্ৰায় ছয় লাখ পাঁচ হাজাৰ টকা উলিয়াই নিয়া বুলি এক গোচৰৰ ভিত্তিত দীৰ্ঘদিনেই অভিযান চলাই আছিল মুম্বাই আৰক্ষীয়ে এটিএমত বন্দী হোৱা চি চি টিভিৰ ফুটেজৰ সহায়ত মিউ ৰচিনেলৰ পিছ লৈ মুম্বাই আৰক্ষীয়ে চাইবাৰ চেলে হাতেলুটে ধৰা পেলাই ৰচিনেলাক পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰে মুম্বাইত একেলগে থকা বুদাই আলিন ৰমানা নামৰ ৰোমানিয়াৰ আনজন যুৱকক ভাৰতলৈ আহি অসৎ উপায়েৰে ধন উপাৰ্জন কৰি অহা ৰোমানিয়াৰ দুই দুৰ্বৃত্তক মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি পোহৰলৈ আনিলে আন এক নতুন কৌশল এটিএম কাৰ্ড ক্লনিং এটা অতি গুৰুত্বপূৰ্ণ খবৰ স্কাই ট্ৰেইন দুশজন যাত্ৰীলৈ এখন ৰেল উৰি উৰি গৈ আছে চীনে নিৰ্মাণ কৰিলে বতাহত চলা ৰেল ভাইৰেল হৈ পৰা ৰেলখনৰ ফটো চাওঁ আহক স্কাই ট্ৰেইন সম্পূৰ্ণ নতুন প্ৰযুক্তি ছাছপেনশ্যন ৰেলৱেৰ ওপৰত আধাৰিত কৰি বিকশিত কৰা হৈছে অৰ্থাৎ ই মাটিতে নহয় কিন্তু বতাহত ৰখা ৰেল লাইনৰ পৰা ওলমি আগবাঢ়িব এই স্কাই ৰেলখনত একে সময়তে বহুতো যাত্ৰী ভ্ৰমণ কৰাৰ ক্ষমতা আছে চীন বিশ্বত উচ্চগতিত বুলেট ৰেল নিৰ্মাণৰ বাবে জনাজাত চীনে এতিয়া এখন স্কাই ট্ৰেইন সৃষ্টি কৰি আন এটা অভিলেখ কৰিছে চীনে প্ৰথম অল্ট 147 স্কাই ট্ৰেইন আৰু অল্ট 148 বিকশিত কৰিছে যি মাটিত নহয় কিন্তু বতাহত চলিব স্কাই ট্ৰেইন সম্পূৰ্ণ নতুন প্ৰযুক্তি ছাছপেনশ্যন ৰেলৱেৰ ওপৰত আধাৰিত কৰি ডিজাইন কৰা হৈছে অৰ্থাৎ ই মাটিত নহয় কিন্তু বতাহত ৰখা ৰেললাইনৰ পৰা ওলমি আগবাঢ়িব এই স্কাই ৰেলখনত একে সময়তে বহুতো যাত্ৰী ভ্ৰমণ কৰাৰ ক্ষমতা আছে ইয়াক বিশেষভাৱে সৰু চহৰৰ বাবে প্ৰস্তুত কৰা হৈছে ইয়াৰ ডিজাইনটো চীনা লোকসকলে অলপ বেছিকৈ ভাল পাইছে কাৰণ এই ৰেলখনৰ ডবাবোৰ মুখ্যতঃ যুটীয়া ডবালৈ ৰূপান্তৰিত হৈছে ই কেৱল ইয়াৰ আকৰ্ষণীয় চেহেৰাৰ বাবেই মানুহক আকৰ্ষিত নকৰে কিন্তু যথেষ্ট আৰামদায়কো হ'ব
স্কাই ট্ৰেইনৰ মূল্য 2.18 বিলিয়ন ইউয়ান, যি প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগত চলিব। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, আকাশী ৰেল হোৱা স্বত্তেও ই এবাৰত 200 জন লোকক তেওঁলোকৰ গন্তব্য স্থানলৈ লৈ যাব পাৰিব। সুৰক্ষা দিব কোভেক্সিনৰ বুষ্টাৰ ড'জে। ভেকচিন সন্দৰ্ভত আৰু কি কি ক'লে ICMR NIA? শেহতীয়াভাৱে দেশত লাভ কৰা কৰোণাৰ নতুন ভেৰিয়েণ্টে পুনৰবাৰ তৃতীয় ঢৌৰ আশংকা বৃদ্ধি কৰিছে। সমগ্ৰ দেশতে অব্যাহত আছে কৰোণাৰ দ্বিতীয় ঢৌ। কৰোণাৰ বিৰুদ্ধে যুঁজখন আৰু অধিক শক্তিশালী কৰিবলৈ গঢ়ি তোলা হৈছে বৃহৎ টীকা অভিযান। ইয়াৰ অধীনত কোভিচিল্ড, কোভেক্সিন আৰু স্পুটনিক ভি ভেকচিন পালি প্ৰদান কৰা হৈছে দেশত। শেহতীয়াভাৱে দেশত লাভ কৰা কৰোণাৰ নতুন ভেৰিয়েণ্ট পুনৰবাৰ তৃতীয় ঢৌৰ আশংকা বৃদ্ধি কৰিছে। ডেল্টা প্লাছ নামৰ এই নতুন ভেৰিয়েণ্টত ইতিমধ্যে আক্ৰান্ত হৈছে বহু লোক। তেনে সময়তে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ ICMR আৰু ৰাষ্ট্ৰীয় ভাইৰলজি প্ৰতিষ্ঠান NIAৰ বিজ্ঞানীসকলে আনিছে এক সকাহৰ খবৰ। তেওঁলোকে কৈছে যে কোভেক্সিনৰ বুষ্টাৰ পালিয়ে কৰোণা ভাইৰাছৰ বিভিন্ন প্ৰকাৰৰ বিৰুদ্ধে কাৰ্যকৰী হ'ব পাৰে। NIAৰ বিজ্ঞানীসকলে দাবী কৰিছে যে কোভেক্সিনৰ বুষ্টাৰ ড'জ প্ৰয়োগ কৰি কৰোণা ভেকচিন ভাইৰাছৰ পৰিৱৰ্তনশীল প্ৰকাৰবোৰ অতিক্ৰম কৰিব পাৰি। NIAৰ বিজ্ঞানী প্ৰিয়া আব্ৰাহামে কৈছে যে কিছুমান দেশত কৰোণা ভাইৰাছৰ বিৰুদ্ধে বুষ্টাৰ ড'জ দিয়াৰ বাবে গৱেষণা চলি আছে। ভাৰততো একেধৰণৰ গৱেষণাৰ কথা বিবেচনা কৰা হৈছে। গৱেষণা অনুসৰি ভেকচিনৰ এটা পালিৰ প্ৰথম দুটা পালিৰ পিছত বুষ্টাৰ ড'জ প্ৰয়োগ কৰিব লাগিব। তেওঁ এই সম্ভাৱনাও ব্যক্ত কৰিছিল যে এই বুষ্টাৰ ড'জটো নিয়মীয়া ব্যৱধানত মানুহক দিব লাগিব, যেনে এবছৰ বা দুবছৰ পিছত। স্বাস্থ্য মন্ত্ৰালয়ে মঙলবাৰে প্ৰতিবেদনত কৈছিল যে 21 জুনৰ পৰা কোভিড-19 টীকাকৰণ অভিযান যথেষ্ট বৃদ্ধি পাইছে আৰু 8 দিনত প্ৰায় 4.61 কোটি পালি প্ৰদান কৰা হৈছে, যি ইৰাক, কানাডা, ছৌদি আৰৱ আৰু মালয়েছিয়াতকৈও অধিক। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। কৰোণা ভাইৰাছ ভেকচিনেশ্যন, অন্তঃসত্ত্বা স্তন্যপান কৰোৱা মহিলাসকলৰ বাবে নিৰাপদ 4টা ভেকচিন, জনালে কেন্দ্ৰই। এই দাবী কৰিছে কেন্দ্ৰীয় চৰকাৰৰ কোভিড টাস্ক ফৰ্চৰ প্ৰধান আৰু নীতি আয়োগৰ সদস্য ভিকে পালে। ভাৰতত এতিয়ালৈকে 4টা কৰোণাৰ ভেকচিন অনুমোদিত হৈছে আৰু আটাইকেইটাই সন্তান সম্ভৱা মহিলাসকলৰ বাবে নিৰাপদ। একেদৰে স্তন্যপান কৰোৱা মহিলাসকলেও নিশ্চিতে এই ভেকচিন গ্ৰহণ কৰিব পাৰে। এই দাবী কৰিছে কেন্দ্ৰীয় চৰকাৰৰ কোভিড টাস্ক ফৰ্চৰ প্ৰধান আৰু নীতি আয়োগৰ সদস্য ভিকে পালে। ভাৰতত এতিয়ালৈকে কোভিচিল্ড, কোভেক্সিন আৰু স্পুটনিক ভি ভেকচিন সাধাৰণ মানুহৰ বাবে দিয়া হৈছে, লগতে মডাৰ্ণাৰ ভেকচিনো জৰুৰী ব্যৱহাৰৰ বাবে অনুমোদন দিয়া হৈছে। ভিকে পালে দাবী কৰিছে যে কৰোণাৰ টীকা লোৱাৰ সৈতে প্ৰজনন ক্ষমতা হেৰুৱা বা কমি যোৱাৰ কোনো সম্পৰ্ক নাই। সন্তান সম্ভৱা মহিলাসকলৰ ওপৰত ভেকচিনৰ কোনো নেতিবাচক প্ৰভাৱ পৰিব নে নাই, সেয়া স্বাস্থ্য মন্ত্ৰালয়ে এতিয়াও পৰ্যবেক্ষণ কৰি আছে বুলি দাবী কৰে নীতি আয়োগৰ স্বাস্থ্য বিষয়ক সদস্যগৰাকীয়ে। ভিকে পালে কয় যে অন্তঃসত্ত্বা মহিলাসকলৰ বাবে ভেকচিন সম্পৰ্কীয় এক নিৰ্দেশনা খুব শীঘ্ৰেই প্ৰকাশ কৰা হ'ব। সন্তান সম্ভৱা মহিলাসকলৰ বাবে ভেকচিনেই নিৰাপদ। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই বিষয়টো আৰু অধিক পৰ্যবেক্ষণ কৰিছে। সন্তান সম্ভৱা মহিলাসকলৰ ভেকচিনৰ গুৰুত্ব বুজাবলৈ ইতিমধ্যে টীকা প্ৰদানকাৰী চিকিৎসক, স্বাস্থ্যকৰ্মীসকলৰ বাবে এক গাইডলাইন প্ৰস্তুত কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। সাধাৰণতে কৰোণা আক্ৰান্ত 90% অন্তঃসত্ত্বা মহিলা ঘৰতে সুস্থ হৈ উঠে, কিন্তু কিছু ক্ষেত্ৰত শাৰীৰিক অৱস্থাৰ দ্ৰুত অৱনতি ঘটিব পাৰে, আনকি গৰ্ভস্থ ভ্ৰূণৰো ক্ষতি হ'ব পাৰে। সেইবাবেই সতৰ্কতামূলক ব্যৱস্থা হিচাপে টীকা লোৱা উচিত বুলি কেন্দ্ৰৰ গাইডলাইনত কোৱা হৈছে। অৱশ্যে 35 বছৰৰ ঊৰ্ধৰ সন্তান সম্ভৱা মহিলাসকলৰ ক্ষেত্ৰত আৰু যাৰ ৰক্তচাপ, অবেচিটিৰ দৰে সমস্যা আছে, তেওঁলোক কৰোণাত আক্ৰান্ত হ'লে শাৰীৰিক অৱস্থাৰ অৱনতি হোৱাৰ আশংকা থাকে বুলি চৰকাৰী গাইডলাইনত সতৰ্ক কৰা হৈছে। এই মুহূৰ্তত আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। দৰ্শনকাৰীৰ হিন্দু মুছলমান নাথাকে। কুকুৰাঝাৰ মৰিগাঁৱৰ জঘন্য দৰ্শনকাণ্ডৰ পিছত মুখ্যমন্ত্ৰীৰ মন্তব্য। BPF দলক ইংগিতপূৰ্ণ আদৰণি। যি ৰাজনৈতিক দলে আমাক সহযোগিতাৰ আশ্বাস দিয়ে আমি সঁহাৰি আৰু স্বাগতম জনাম, কিন্তু ৰাজনৈতিক গোটবন্ধন এটা বেলেগ কথা আৰু ৰাজনৈতিক মিত্ৰতা এটা প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়ে। ৰাজ্যত কুকুৰাঝাৰ আৰু মৰিগাঁৱত দুটা জঘন্য হত্যাৰ ঘটনাৰ আৰু দৰ্শনৰ ঘটনাৰ পিছত দৰ্শনক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দৰ্শনকাৰীৰ হিন্দু মুছলমান নাথাকে, কাইলৈ হিন্দুৰ কোনো লোকেও দৰ্শন কৰিব পাৰে। এই মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কয় যে কটাই কটাই সংখ্যালঘুক জগৰীয়া কৰাটো উচিত নহয় বুলি তেওঁ মন্তব্য কৰে। কোনো বেয়া কাম হ'লেই কেৱল মুছলমানক জগৰীয়া নকৰিবলৈ আহ্বান কৰিছে মুখ্যমন্ত্ৰীয়ে। ইপিনে জনসংখ্যা নীতিক লৈও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। 2021ৰ পৰা
শেষ লোকপিয়ললৈ মুছলমানৰ জনসংখ্যা বৃদ্ধি পালে 29%, ইয়াৰ বিপৰীতে হিন্দুৰ জনসংখ্যা হ্ৰাস পালে। এই সময়ত এইটো অতি ভয়াৱহ ঘটনা, ৰাজ্য চৰকাৰে জনসংখ্যা নীতি আনিবই বুলি মন্তব্য কৰি তেওঁ কয়, মোৰ মা দেউতা 70 বছৰ আগতে আছিল, তেতিয়া তেওঁলোকে গম পোৱা নাছিল যে অসমত বৰ্তমান 3 কোটি জনসংখ্যা হ'ব। আমাৰ যেতিয়া 5টা ভাই ককাই আছিল তেতিয়া তেওঁলোকৰ 30টামান আছিল। আনহাতে BPF দলে পুনৰ BJPৰ মিত্ৰতা কৰা সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই কয়, মই তেনে একো কাম কৰা নাই বা কথা শুনা নাই, প্ৰস্তাৱ অনা নাই, অহা নাই, প্ৰস্তাৱ আহিলে মই গম পালোহেঁতেন, গতিকে মই প্ৰতিক্ৰিয়া প্ৰকাশ কৰা উচিত নহয়, কিন্তু অসমত সকলোকে লগত লৈ চৰকাৰ এখন চলোৱাৰ বাবে প্ৰচেষ্টা লৈছোঁ। যি ৰাজনৈতিক দলে আমাক সহযোগিতাৰ আশ্বাস দিয়ে আমি সঁহাৰি আৰু স্বাগতম জনাম, কিন্তু ৰাজনৈতিক গোটবন্ধন এটা বেলেগ কথা আৰু ৰাজনৈতিক মিত্ৰতা এটা প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়ে। এই মুহূৰ্তত আহি পৰিছে অতি গুৰুত্বপূৰ্ণ খবৰ, সুৰক্ষিত সাক্ষীৰ ভিত্তিত অখিল গগৈৰ বিৰুদ্ধে অতিৰিক্ত অভিযোগ পত্ৰ দাখিল NIAই। ৰাষ্ট্ৰীয় অনুসন্ধান সংস্থাই মঙলবাৰে কাৰাগাৰত বন্দী শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ বিৰুদ্ধে অতিৰিক্ত অভিযোগ পত্ৰ দাখিল কৰিছে। ইয়াৰ উপৰি 2019ৰ কা বিৰোধী প্ৰতিবাদ সন্দৰ্ভত দ্বিতীয় আৰু অন্তিম গোচৰত নতুন সুৰক্ষিত সাক্ষীও আনিছে। গুৱাহাটীৰ চানমাৰী আৰক্ষী থানাৰ গোচৰত মূল অভিযোগ পত্ৰখন এবছৰ পূৰ্বে অৰ্থাৎ 2020ৰ 29 মে'ত UA আইনৰ আৰু IPCৰ অন্যান্য ধাৰাৰ উপৰি দেশদ্ৰোহৰ অধীনত দাখিল কৰা হৈছিল। যোৱা 22 জুনত চাবুৱা গোচৰত গগৈক নিৰ্দোষ সাব্যস্ত কৰা হৈছিল। NIAই আজি চানমাৰী আৰক্ষী থানাৰ গোচৰত এজন নতুন সুৰক্ষিত সাক্ষীৰ ওপৰত ভিত্তি কৰি অতিৰিক্ত অভিযোগ পত্ৰ দাখিল কৰিছে। গগৈৰ অধিবক্তা কৃষ্ণ গগৈয়ে কয়, অভিযোগ আৰু ধাৰাবোৰ একেই আছে বুলি উল্লেখ কৰে অভিযোক্তাগৰাকীয়ে। NXP জিঅ' প্লেটফৰ্মছ ভাৰতত 5G সম্প্ৰসাৰণৰ বাবে একেলগে কাম কৰিব। NXP আৰু জিঅ' প্লেটফৰ্মে লেয়াৰ স্কপে মালিকটোৰ মাল্টিকোৰ প্ৰচেছৰ সুবিধা গ্ৰহণৰ ফলত নতুন ৰেডিঅ' একচেছ নেটৱৰ্কক শক্তি প্ৰদান কৰিব, যি উচ্চ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব বুলি আশা কৰা হৈছে। ভাৰতত 5G সেৱা আৰম্ভ কৰাৰ বাবে জিঅ' প্লেটফৰ্মে নেডাৰলেণ্ডস্থিত ডাচ কোম্পানী NXP ছেমি কণ্ডাক্টৰছ সৈতে সহযোগিতা স্থাপন কৰিছে। এই সহযোগিতাৰ ফলত 5G NRAN ৰূপায়ণ কৰিবলৈ NXP কোম্পানীৰ মাল্টিকোৰ প্ৰচেছৰ লেয়াৰ স্কোপ পৰিয়ালৰ সুবিধা ল'ব জিঅ' প্লেটফৰ্মে। লেয়াৰ স্কোপ মাল্টিকোৰ প্ৰচেছৰ সুবিধা গ্ৰহণৰ ফলত নতুন ৰেডিঅ' একচেছ নেটৱৰ্কে গতি লাভ কৰিব, যি উচ্চ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব বুলি আশা কৰা হৈছে। ইয়াৰ লগত ব্ৰডবেণ্ড প্ৰৱেশাধিকাৰ আৰু উদ্যোগ 4.0 আৰু ইণ্টাৰনেটত থিংছ এপ্লিকেশ্যনৰ বাবে 5G ব্যৱহাৰৰ বিভিন্ন পৰিসৰ সমৰ্থবান হ'ব। আৰু ইয়াৰ ভিতৰত আছে টেলিমেডিচিটি, টেলিশিক্ষা, বৰ্ধিত আৰু ভাৰ্চুৱেল ৰিয়েলিটি আৰু ড্ৰোন আধাৰিত কৃষি নিৰীক্ষণ। 5 বছৰৰ তলৰ শিশুৰ বাবে নতুন ভেকচিন, এটা অতি গুৰুত্বপূৰ্ণ খবৰ। আজিৰ পৰা আৰম্ভ হৈছে এই ভেকচিন প্ৰদান প্ৰক্ৰিয়া। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই 5 বছৰৰ তলৰ শিশুৰ বাবে এই নতুন ভেকচিন প্ৰদান কাৰ্যসূচী শুভাৰম্ভ কৰে। খানাপাৰাস্থিত ৰাজ্যিক চিকিৎসালয়ত এই ভেকচিন প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। অসমকে ধৰি দেশৰ অন্য 12খন ৰাজ্যতো আজিৰ পৰা শুভাৰম্ভ হৈছে এই নতুন ভেকচিন প্ৰদান প্ৰক্ৰিয়া। উল্লেখযোগ্য যে নিউমেৰিকেল কনজুগেট ভেকচিন, চমুকৈ PCV নামৰ এই ভেকচিন 5 বছৰৰ তলৰ শিশুসকলক প্ৰদান কৰা হ'ব। এই ভেকচিন শিশুসকলক নিউমনিয়াৰ, মেনিনজাইটিছ আদিৰ দৰে ৰোগৰ পৰা ৰক্ষা পাবলৈ দিয়া হ'ব। কোভিড সংক্ৰমণৰ বাবে এই সময়ছোৱাত শিশুসকলৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিটো সহায়ক হ'ব এই বিশেষ ভেকচিন।